ভয় কি হয়? ভয় হৈছে মানুহৰ প্ৰাকৃতিক আৰু শক্তিশালী আবেগ প্ৰকাশৰ প্ৰাথমিক মাধ্যম। ইয়াৰ লগত এক জৈৱ ৰাসায়নিক সঁহাৰি আৰু এক ব্যক্তিগত আবেগৰ সঁহাৰি জড়িত হৈ থাকে। ভয়ে আমাক শাৰীৰিক বা মানসিকভাৱে উপস্থিত বিপদ বা হ'ব লগা অনিষ্টৰ বিষয়ে অৱগত কৰে। কেতিয়াবা কোনো হ'ব লগা আশংকাৰ বিষয়ে জানিও ভয় উৎপন্ন হ'ব পাৰে। ভয় কিছুমান মানসিক অৱস্থাৰ লক্ষণ হ'ব পাৰে। প্ৰত্যেক মানুহৰে ভয় লাগিলে তাৰ প্ৰতি সঁহাৰি বেলেগ বেলেগ হ'ব পাৰে। কিন্তু সাধাৰণ লক্ষণসমূহ এনেধৰণৰ: বুকুৰ বিষ, ঠাণ্ডা লগা, মুখ শুকাই যোৱা, টোপনি নহা, বুকু ধপধপোৱা, উশাহ চুটি হোৱা, ঘামি যোৱা, কঁপনি উঠা বা পেট চলা আদি। পবিত্ৰ বাইবেলত প্ৰায় 365 বাৰ ভয় নকৰিবা এই বাক্যাংশটো পোৱা যায়। বাইবেলে আমাক নিৰ্ভয় হ'বলৈ শিকায়। যেতিয়া আমাৰ ভয় লাগে, সেই ভয়ৰ পৰা ৰক্ষা পাবলৈ যদি আমি পবিত্ৰ বাইবেলত লিখা পদসমূহ পঢ়োঁ, তেন্তে ভয়ৰ পৰা মুক্ত হ'ব পাৰোঁ। আজি তেনে পদসমূহৰ মাজৰ কিছু পদ আপোনালোকলৈ বুলি আগবঢ়াম। যিহুচুৱা 1:5 তোমাৰ জীৱনৰ গোটেই কালত তোমাৰ আগত কোনো লোক থিয় হ'ব নোৱাৰিব। মই মুচিৰ লগত থকাৰ দৰে তোমাৰ লগতো থাকিম। মই তোমাক নেৰিম, তোমাক ত্যাগ নকৰিম। গীতমালা 23:4 এনেকৈ মই মৃত্যুছায়াৰ উপত্যকা দি চলিলেও মই কোনো আপদলৈ ভয় নকৰোঁ, কিয়নো তুমি মোৰ সংগত আছা। তোমাৰ লাখুটি আৰু লাঠিয়ে মোক সান্ত্বনা দিয়ে। গীতমালা 27:1 যিহুৱা মোৰ দীপ্তি আৰু মোৰ পৰিত্ৰাণ, মই কালৈ ভয় কৰিম? যিহুৱা মোৰ জীৱন ৰক্ষক কোঠ, মই কাৰ নিমিত্তে ত্ৰাসযুক্ত হ'ম? গীতমালা 27:3 সৈন্যসমূহে মোৰ বিৰুদ্ধে ছাউনি পাতিলেও মোৰ হৃদয়ে ভয় নকৰে। মোৰ বিৰুদ্ধে ৰণ উঠিলে তেতিয়াও মই ভৰসা কৰি থাকোঁ। গীতমালা 46:1-3 ঈশ্বৰ আমাৰ আশ্ৰয় আৰু বল, সংকটৰ কালত তেওঁক পাব পৰা ঈশ্বৰ। এই হেতুকে যদিও পৃথিৱীৰ পৰিৱৰ্তন হয়, পৰ্বতবোৰ জোকাৰ খাই সাগৰৰ গৰ্ভত পৰে, তাৰ জলসমূহে তৰ্জন গৰ্জন কৰি আস্ফালিত হয়, আৰু যদিও তাৰ উফন্দনিত পৰ্বতবোৰ কঁপে, তথাপি আমি ভয় নকৰিম। যিচয়া 41:10 সেই যি তুমি ভয় নকৰিবা, কিয়নো মই তোমাৰ লগতে আছো। ব্যাকুল নহ'বা, কিয়নো মই তোমাৰেই ঈশ্বৰ। মই তোমাক শক্তি দিম, তোমাক সহায়ো দিম, এনেকি মোৰ ধাৰ্মিকতাৰূপ সোঁহাতেৰে তোমাক ধৰি ৰাখিম। যিচয়া 43:1 কিন্তু হে যাকোব, তোমাৰ সৃষ্টিকৰ্তা যিহুৱাই আৰু হে ইজৰাইল, তোমাৰ নিৰ্মাণকৰ্তাই এইদৰে কৈছে, ভয় নকৰিবা, কিয়নো মই তোমাক মুক্ত কৰিলোঁ, মই তোমাৰ নাম ধৰি তোমাক মাতিলোঁ, তুমি মোৰেই। ৰোমিয়া 8:15 কাৰণ তোমালোকে যে পুনৰাই ভয় কৰিবলৈ দাসত্বৰ আত্মা পালা এনে নহয়, কিন্তু যি আত্মাৰ দ্বাৰাই আমি আব্বা পিতৃ এইবুলি মাতোঁ, এনে তুলনীয়া পুত্ৰৰ আত্মা পালা। 2 তিমঠিয় 1:7 কিয়নো ঈশ্বৰে আমাক ভয়ৰ আত্মা নিদি শক্তি, প্ৰেম আৰু সুবুদ্ধিৰ আত্মা দিলে। 1 জোহন 4:18 প্ৰেমত ভয় নাই, কিন্তু সিদ্ধ প্ৰেমে ভয়ক দূৰ কৰে, কিয়নো ভয় দণ্ডযুক্ত, আৰু যিজনে ভয় কৰে তেওঁ প্ৰেমত সিদ্ধ নহয়। যিদৰে বাইবেলে আমাক ভয় নকৰিবলৈ জনায়, সেইদৰে বাইবেলে আমাক এটা ভয় কৰিবৰ বাবেও শিকায়। পৰৱৰ্তী সময়ত বাইবেলে আমাক কৰিবৰ বাবে জনোৱা ভয়ৰ বিষয়ে এটি ভিডিঅ' আগবঢ়াম, আপোনালোকে চাবলৈ নাপাহৰিব। আপোনালোকে যদি এই ভিডিঅ'টি চাই ভাল পায় আৰু বিবেচনা কৰে যে আনেও ইয়াৰ দ্বাৰা উপকৃত হওক, তেন্তে আমাৰ এমেজিং গ্ৰেছ অনলাইন ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব
আগলৈকো এনে ভিডিঅ' পাবলৈ হ'লে বেল আইকনটো প্ৰেছ কৰিব। ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰক। আমেন।